এখন হৈ গল স্কুটিখন এখন স্কুটি এটা বেড ইন্টারেস্টিং কথা এখন তো কোনো নচলায় মানে এখন এনেকে থাকে ইয়াত কোনো নচলা আর এখন স্কুটি লৈছিলে 2014 সনত বিয়াবত আগতে লওয়া আজিরে কিমান কিলোমিটার চলছে শুন না 2327 সব ঠিক হৈ আছে মাত্র এটা ব্যাটারিটো গৈছে এটা গম পাইছো আর এটা কারণে মানে তাই স্কুটিখন এবার ঘরে পঠাব লাগে আর স্কুটি লৈ তো ইমান দূরলে চলাই যাওয়া পসিবল নহয় সো মই বাসত পঠাই দিম এখন আর মই গৈ আছোঁ বাছেদি আকৌ ইহঁতক নিবলৈ আকৌ আহি যাম আৰু গাড়ী এতিয়া থৈ যাম গাড়ী ৰ'দত দেখিছেনে গুৱাহাটীত টিকাফটা ৰ'দত এনেকৈ গাড়ী গুৱাহাটী বাহিৰত থৈ যাব লাগিব কাৰণ ইয়াততো আৰু স্পেচৰ বহুত অভাৱ আৰু মাহঁতৰ যিটো গাড়ীখন আছে সেইখন গেৰেজত থাকেই চ' এইখন এতিয়া মই যাওঁ আই এছ বিটিলৈ অকণমান চফা তফা কৰি লৈ আই এছ বিটিত বাছত তুলি দিম বাছতে লৈ যাব আৰু ময়ো সেই বাছখনতে ময়ো যাম মানে ৰাতিলৈ আৰু এইখন মানে মই যেতিয়া আহিছোঁ লাষ্ট চাগে 6-7 মাহ আমাৰ কথা আগতে ষ্টাৰ্ট দিয়া আজিলৈকে ষ্টাৰ্টো দিয়া নাই এতিয়াতো চেল্ফটো ষ্টাৰ্ট নহয় চেল্ফ ষ্টাৰ্ট নহ'ব এতিয়া কিক মাৰি ল'ব এখন কিক মাৰোঁতে মানে মই প্ৰথম সদায় গা চা ধোৱাৰ আগত মানে কিকটো মাৰি চিটি কৰি ষ্টাৰ্ট কৰি লওঁ মানে বহুত দিন চলোৱা নহয় ন বেটেৰীটো বহি আছে আজি 14 চনতে লোৱা 8 বছৰ হৈ গ'ল 9 বছৰে আনিম এতিয়া কাগজ পত্ৰ চব খালী কৰি থোৱা হৈছে সেইটো ভাল কথা পলিউশ্যন কৰা হৈছে ইঞ্চুৰেঞ্চ কৰি থৈছোঁ চব অ'কে হৈ আছে এতিয়া মানে নিপিনি মিছেজ চলাবলৈ যিটো তাই স্কুললৈ অহা যোৱা কৰিবলৈ অকণমান দিগদাৰ হৈছে সেইকাৰণে এতিয়ালৈকে 10 মিনিটমান মানে কিক মাৰি থকাৰ পিছত ষ্টাৰ্ট হোৱা নাই স্কুটি লাহেকৈ ষ্টাৰ্ট হ'ব গম পাইছোঁ আৰু বুজিছেনে কি অৱস্থা হৈছে স্কুটি লৈছে ষ্টাৰ্ট লৈছে সেইকাৰণে মই ক'ৰবাত যোৱা আগত মানে ষ্টাৰ্টটো আউট কৰি লওঁ ফাইনেলি ষ্টাৰ্ট হৈ গ'ল আৰু এই গোলা গৰমত সঁচাকৈ আৰু এতিয়া ষ্টাৰ্ট অলপ দেৰি কৰি থৈ দিব লাগিব নহ'লে একো বেটেৰীটো বহি যাব যিহেতু বেটেৰী একেবাৰে নাই হৰ্ণ চৰ্ণ নাবাজে ওলাই হৈ গ'ল এতিয়া গৈ থাকোঁ হেলমেট লৈ লৈছোঁ হেলমেট এটা আছে ভগা চিগা হেলমেট এটা পিন্ধি পিনি বা স্কুটিখন দি থৈ আহোঁ আৰু ঘূৰি আহিম বাছত বা কিবা ট্ৰেকাৰ যি পাওঁ ঘূৰি আহিম আৰু বলক এতিয়া কেনেকৈনো বাছখনত তোলে তাকে আপোনালোকক দেখাম আহি পাই গ'লোহি আই এছ বি টি বাছ মানে ৰূপালীখন পঠাম ৰূপালীখনত আৰু এয়া মানে কি লুকিং গ্লাছখন খুলি দিব লাগে লুকিং গ্লাছখন খুলি দিওঁ আৰু সেইফালে দি দিওঁ তেওঁলোকে উঠাই দিব আৰু এখন বাছৰ ভিতৰত মানে কিমান স্পেচ দেখা দিছে নাই বাছখন এই আমি ইয়াৰ ওপৰতে বহি যাওঁ চিটবিলাক ইয়াৰ ওপৰতে থাকে এইফালে কিমান স্পেচ এইফালে মানে মানুহটো ধুনীয়াকৈতো স্কুটিখনে সোমাই যায় ইয়াত স্কুটিখন সোমাই যায় এইফালে সোমাব কিমান বহুত এইফালেও যাব ন পিছফালেও মাল যায় ঢেৰ জেগা আৰু এখন বাছ আছে ওচৰতে চাওক নাই কেনেকুৱা খালী ইয়াত অকণ মাল যাব 20,000লৈকে মাল যায় এইবিলাক এইটো 20,000 টকা মাল আৰামছে যাবগৈ ন বেছি যাব কিমান যাব এখন মানুহ নগ'লেও হ'ব আৰু এইফালে লৈ আহিলে মানে মানুহ আৰু এতিয়া উঠাই দিব স্কুটি কেনেকৈ উঠাই ভালকৈ দেই ডাক চাক লাগিব নহ'লে অ' বা এইফালে ঠিক হ'ল আৰু এইফালে গাড়ী চাই লৰাই মেলি মোক চাব দিছো অ নিহিলে ন বঢ়িয়া মোৰ ওচৰত দাগ নালাগিলে হ'ল দাগ লাগিলে মোক আৰু মানুহজনে গালি দিব আৰু এইফালে গম পাই মাইবিলাক নমাই দিব তো ইয়াত দেখিলে নে কেনেকৈ গাড়ীখন তুলিলে আৰু ভিডিঅ'টো আছিল ইয়াৰ মানে কি হ'ল আজিকালি ধৰি লওক ইমান দূৰলৈ গাড়ীখন বাছ স্কুটি বা বাইকখন চলাই যাবলৈ আজিকালি অসুবিধা হয় কাৰণ আপোনালোকৰ নিচিনা মানুহবিলাক থকাৰ কাৰণে মানে আমাৰ সুবিধা হয় সঁচা কথা কৈছোঁ আৰু নিজে যাবলৈও দিগদাৰ ধৰি লওক গাড়ীখন লৈ আজিকালি বাইক লৈ যাব নোৱাৰি আৰু এতিয়া সেই যোগো নাই আমি নোৱাৰোঁ মানে নোৱাৰা হৈছোঁ চ' ধন্যবাদ আপোনালোকলৈ ভিডিঅ'টো কৰিলোঁ আপোনালোক দেখালোঁ কেনেকৈ নিয়ে আৰু লগত নিয়ে গাড়ী একদম সুৰক্ষিত যাব আৰু থিয় থিয় যাব ধুনীয়াকৈ নমাই দিব মাইবিলাক নমাই দিব আৰু এখন বাছখন হ'ল ৰূপালী ৰূপালী আমাৰ হাপেঘাটলৈকে যায় হাপেঘাটলৈকে যায় ৰূপালী বাছ সোণাৰী লাইনত এয়াই আছিল আজি ভিডিঅ'টো ধন্যবাদ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ডেফিনেটলি কমেণ্ট এটা কৰিব আৰু শ্বেয়াৰ এটা কৰিব থেংক ইউ